বর্তমান সরকারখনে দালালসকলের বিরুদ্ধে যি অভিযান আরম্ভ করেছিল তাক আমি অসম জাতীয় পরিষদে পূর্বরেপরে আমি স্বাগতম জানাই আহিছো। কিন্তু বর্তমান আজি কিছুদিনেরপরে আমি দেখিবলৈ পাইছো যে আরবিএস রিয়েল প্রাইভেট লিমিটেড নামৰ এটা কোম্পানিয়ে সকলো ভূমি নীতি আইন অসমত থকা বিদ্রাঙ্গুষ্ট দেখুৱাই পিনে তেওঁলোকৰ নামত হকে বিহকে বহু মাটি তেওঁলোকে হস্তান্তৰ কৰিছে আৰু তেওঁলোকৰ নামত থকা কোম্পানীসকলৰ তাতে বহুতো ভূমি কেলেংকাৰী তথ্য ইতিমধ্যে আমি দেখিবলৈ পাইছো। গতিকে আমি অসম জাতীয় পৰিষদ কামৰূপ জিলা সমিতিৰ তৰফৰ পৰা আজি জিলা উপায়ুক্তৰ ওচৰত এখন স্মাৰকপত্ৰ প্ৰদান কৰিছো তথা অসমৰ মাননীয় মুখ্যমন্ত্ৰীলৈকে আহ্বান জনাইছো আৰু প্ৰত্যাহ্বান জনাইছো তেখেতে যাতে এই গোটেই বিষয়টোৰ ওপৰত এটা পুংখানুপুংখ তদন্ত কৰি দোষীক শাস্তি দিয়ে।